কথাটো হৈছে কি যদি আনপাৰ্লামেণ্টাৰী ৱাৰ্ড হয় যদি বিধানসভা লোকসভা এইবিলাক ৰুলছৰ ভিত্তিত চলি থাকে একৰ্ডিংলি যদি আনপাৰ্লামেণ্টাৰী ৱাৰ্ড হয় তেনেহ'লে এই গাছটো আমাৰ আছে যে সঁচা কচা আৰু মিছা মিছা কেনেকুৱা ক'ব লাগে একৰ্ডিংলি বিধানসভাত মই কৈছোঁ যে আনপাৰ্লামেণ্টাৰী ৱাৰ্ড হয় যদি তেনেহ'লে মই এইটো উঠাই দিছোঁ কিন্তু লগতে মই এইটো ডিমাণ্ড কৰিছোঁ যে মই স্পীডটো দেখাইছোঁ আপোনালোকে আপোনালোকৰ স্পীডটো দেখাওক যে আজি আটাৰ ওপৰত যদি এনকোৱাৰী আমি বিচাৰিছোঁ সদন কমিটিৰ কাৰণে যদি বিচাৰিছোঁ মন্ত্ৰীমন্ত্ৰীয়ে ক'লে কিবা চি বি আই ই ডিৰ কথা ক'লে যি এনকোৱাৰী লাগে আপোনালোকে কৰি দিব কিন্তু যেতিয়া আমি ক'লোঁ যে আপোনালোকৰ স্পীডটো আপোনালোকে দেখা কৰোঁ কিন্তু আমি দেখা পালোঁ যে এই যে আটাৰ ওপৰত যিটো এনকোৱাৰী যিটো সেইটো এনকোৱাৰী দিয়া নাই তাৰ মানেটো কি আপোনালোকে বুজি লওক এতিয়া দুৰ্নীতিমুক্ত প্ৰদূষণমুক্ত সেইবোৰ কথা ক'লে নহ'ব নহয় মুখ্যমন্ত্ৰী কেইদিনমান আগতে আনপাৰ্লামেণ্টাৰী ৱাৰ্ড কৈছিলে মুখ্যমন্ত্ৰী পিছতে উদ্যোগ কৰিছে বা কালিয়ে কেইটামান কৈছে এতিয়া আমি ভাল পাইছোঁ যদি আনপাৰ্লামেণ্টাৰী ৱাৰ্ড হয় যদি তেনেহ'লে এই সদনখন একদম নিয়মমতে ৰুলছ মতে চলিব লাগিব আৰু স্পীডটো আমাৰ আছে কিন্তু সিহঁতে সিহঁতৰ স্পীডটো দেখাব লাগিব এই যে আটাৰ ওপৰত যিটো এনকোৱাৰী ইমিডিয়েট দিব লাগিব সদন কমিটি বনাব লাগিব বনাই কিনে যাতে অন্তত এই যে দুই নম্বৰী যিটো চলি আছে এই যে যিটো দুৰ্নীতি যিটো চলি আছে সেইটোৰ ওপৰত যাতে ভালকৈ এনকোৱাৰী হয় এইটো আমি সদনত উত্থাপন কৰিছোঁ আৰু মই মোৰ কথাটো উঠাই লৈছোঁ ঠিক আছে কিন্তু সিহঁতে সিহঁতৰ স্পীডটো দেখাব লাগে এইটো মই সদনত কৈছোঁ এইবিলাক কথা বিধায়কটো আৰু সিহঁতে দিয়া নাই বিধায়ক কিবা পাৰ্লামেণ্টাৰী এফেয়াৰ্ছ মিনিষ্টাৰে আৰু কেইজনমান বিধায়কে মোৰ বিধায়ক পদ তুলিছে মোৰ ৰাইজে মোক হেৰি কৰিছে আৰু মোক বিধায়ক বনাইছে সেইটো কাৰণে আছে কনষ্টিটিউচনেল পোষ্ট বিধানসভাৰ ভিতৰত যি টি কৈ থাকিলে নহ'ব নহয় হ্যাঁ হয়তোবা কেতিয়াবা আগে বিষয়ে আমাৰ মুখৰ পৰা ওলাই যায় মুখ্যমন্ত্ৰীৰ মুখৰ পৰা কেইদিনমান আগতে ওলাইছে তেখেতে উঠাই লৈছে পিছতে ময়ে কৈছোঁ আৰু মোৰ মুখৰ পৰা হয়তো আবেগীবাৰ উঠাই মানে ওলাই গৈছে কিন্তু মই এইটো বিচাৰিছোঁ মই যদি উদ্যোগ কৰিছোঁ তেনেহ'লে সিহঁতে সিহঁতৰ স্পীডটো দেখাব লাগিব এই যে আটাৰ ওপৰত যদি এনকোৱাৰী দিয়ক দিলে দুধকা দুধ পানীকা পানী হৈ যাব পাৰে।